সকলোকে যুদ্ধংৰহিতভাৱে মানে দলীয় কাম কাজ আগবঢ়াই লৈ যাবৰ কাৰণে মই আহ্বান জনাইছোঁ। কাৰণ সকলোৱে কাৰণ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত যিটো এটা যুগাত্মক পৰিৱেশ জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিবৰ কাৰণে সকলোৱে আগবাঢ়ি আহিছে, গতিকে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আছে দুটা দিনৰ পিছত, গতিকে আমাৰ সকলো দলীয় কৰ্মকৰ্তা ইতিমধ্যে জড়িত হৈ পৰিছে, সকলো সমষ্টিত তেওঁলোকে ইতিমধ্যে প্ৰচাৰ কাৰ্য চলাইছে আৰু ময়ো আশা ৰাখিছোঁ সোনকালে যোগ দিম তেখেতসকলৰ লগত। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনো আছে, গতিকে এই সময়ত সকলো দলীয় কৰ্মকৰ্তা নেতা সকলোকে মই আহ্বান জনাইছোঁ যে সকলোৱে যুদ্ধংৰহিতভাৱে দলীয় কাম কাজত জড়িত হওক আৰু ৰাইজক একত্ৰিত কৰি অসমৰ এই ভয়াৱহ সংকটৰ সময়ত জাতীয়তাবোধ প্ৰতিষ্ঠা কৰিবৰ কাৰণে জাতীয়তাবাদী ৰাজনৈতিক ধাৰা জাতীয় সংকট দূৰ কৰি এটা শক্তিশালী স্বাভিমানী জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিবৰ কাৰণে সকলোৱে প্ৰয়াস কৰিব লাগিব। মোৰ আহ্বান সকলো ৰাইজ ওলাই আহক, শিলদৌল ভাঙি ভোট দিয়ক। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন তাৰ প্ৰতিফলন ঘটিলে, গাঁৱে ভূঞে অতি উচ্চ হাৰত এইবাৰ ৰাইজে ভোট দিছে, গতিকে মোৰ সমগ্ৰ অসমবাসী ৰাইজলৈ আহ্বান, দলীয় কৰ্মকৰ্তাসকলৰ প্ৰতিও আহ্বান, সততা নিষ্ঠাৰে দিন ৰাতি একাকাৰ কৰি যাতে সকলোৱে নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰে আৰু যাতে সকলোৱে ঐক্যবদ্ধভাৱে যাতে জাতীয়তাবাদৰ ভেটি শক্তিশালী কৰিব পাৰে, জাতীয়তাবাদৰ ধ্বজা যাতে অসমৰ আকাশত 21ৰ নিৰ্বাচনত শক্তিশালীভাৱে প্ৰতিষ্ঠা হয় বা সেইধৰণে যাতে আমি আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে সকলোকে আগবাঢ়ি আহিবৰ কাৰণে আহ্বান জনাইছোঁ। মই মোৰ মাতৃৰ এই সময়ত সংকটৰ সময়ত যিসকলে প্ৰাৰ্থনা কৰিছে, সহায় সহযোগিতা আগবঢ়াইছে, যিসকলে আশুআৰোগ্য কামনা কৰিছে, সকলোকে ধন্যবাদ জনাইছোঁ আৰু সমগ্ৰ অসমবাসী ৰাইজৰ প্ৰতিও আহ্বান যাতে সকলোৱে প্ৰাৰ্থনা কৰে মোৰ মা যাতে ভাল পায়।